এইখন এৰেঞ্জ মেৰেজ আমাৰ গোট নিয়ম নীতিখিনি সম্পূৰ্ণ হ'ব সম্পূৰ্ণ দেখিব বিয়াখনৰ আঁৰৰ কিছু কথাৰ লগতে দৰাঘৰ কইনাঘৰ মানে অসমীয়া বিয়াৰ নীতি নিয়ম অনুযায়ী দৰা ঘৰ কইনা ঘৰৰ আৰম্ভণিৰ পৰা অহা যোৱা যিখিনি নীতি নিয়ম থাকে কথা বতৰা থাকে খোৱা বোৱা সকলো মুঠতে এই ভিডিঅ'টোত দেখিব তাৰ কাৰণে কিন্তু আপোনালোকে ভিডিঅ'টো শেষলৈ চাব লাগিব একদম শেষলৈ চাই থাকিব দেই হেল্ল' ফ্ৰেণ্ডছ কি খবৰ ভালে আছে নিশ্চয়ক ল'ব ৱেলকাম টু স্পেচিয়েল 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 বহুত বেছি স্পেচিয়েল ব্লগ ব্লগো নহয় ভিডিঅ' বুলি ক'ব পাৰি আজি কাইণ্ড অফ ভিডিঅ' ইণ্টাৰভিউটো একেবাৰে নহয় আজি অঁ প্ৰথমতে কৈ দিওঁ যে এই আচলতে এইটো মেইন চেনেলটোত মই আৰ্টিষ্টৰ বা যিকোনো ব্যক্তি নৰ্মেল ব্যক্তিয়ে হওক বা কোনোবা চেলিব্ৰেটিৰে হওক ইণ্টাৰভিউ বেছিকৈ বা তেওঁলোকৰ ৰিলেটেড ব্লগেই যায় বেছিকৈ মেক্সিমাম কিন্তু জীৱনৰ যিসমূহ মোৰ স্পেচিয়েল বহুত বেছি স্পেচিয়েল মুহূৰ্ত বা কিবা এনাউন্সমেণ্ট তেতিয়া মই এই মেইন চেনেলটোতে আপলোড দিওঁ কাৰণ মোৰ প্ৰথম চেনেল হয় এইটো আৰু এইটো চেনেলতে বহু পৰিয়াল মানে ডিজিটেল সদস্য মোৰ জড়িত আছে সেয়েহে এইটো চেনেলতে জনাওঁ প্ৰথমে আৰু আজিকালি ছেইম ভিডিঅ' মই ফেচবুক পেজতো দিওঁ কিন্তু অকণমান অকণমান দেৰিকৈ যিসকলে ফেচবুক পেজত চাইছে তেওঁলোকৰ কাৰণে কৈ দিছোঁ কেনেকুৱা ফিলিংছ হৈ আছে বিতৰ পৰা মই আপোনালোকক জনাব পৰা নাই এতিয়া কাৰণ আজি যিটো কথা আপোনালোকক যিটো এনাউন্সমেণ্ট মেন ওৱান কাইণ্ড অফ এনাউন্সমেণ্ট আৰু কিবা কিবি দেখাম সেইখিনি মই জনাবৰ কাৰণে দেখাবৰ কাৰণে কিমান দিনৰ পৰা কিমান বছৰৰ পৰা অপেক্ষা কৰি আছোঁ আৰু কিমান বেছি স্পেচিয়েল মোৰ কাৰণে মই সেইটো মানে শব্দৰেতো এক্সপ্ৰেছ কৰিবই নোৱাৰোঁ মই য়েছ কোনো ক্লিক বেট নহয় থামনেল আৰু টাইটেলত যি দেখিছে সঁচাকৈ ফাইনেলি কোনো ব্ৰাইডেল শ্বুটৰ কাৰণে বা তেনেকুৱা নহয় স বা কোনো প্ৰম'চনেল শ্বুট নহয় সঁচাকৈ আমাৰ ঘৰত ফাইনেলি বিয়া ফাইনেলি বিয়া বিয়া আৰু বিয়াৰ ৰিলেটেড আজি ফাৰ্ষ্ট ভিডিঅ' বাকীখিনি ভিডিঅ' বিয়া ৰিলেটেড আপোনালোকে মোৰ ছেকেণ্ড চেনেল দেউ ধনশ্ৰীত দেখিব এতিয়াৰ পৰা খালি মই ক'লোঁ যে স্পেচিয়েল চবচে সেইটো কাৰণে বে মেইন চেনেলটোত ফাৰ্ষ্টটো দিলোঁ আকৌ একদম বিয়াৰ দিনাখন দেখিব চাগে মেইন চেনেলটোত বা তেতিয়া মেইন মেইন অ'কেইজনৰ অকণমান অকণমান দি দিম মেইন চেনেলটোত কিন্তু বিয়াৰ ৰিলেটেড বহুতখিনি যিবিলাক ৰিচুৱেল বা নীতি নিয়ম বা বজাৰ সমাৰ যিবিলাক প্ৰস্তুতি প্ৰিপেয়াৰেশ্যন সেইবোৰ চব মোৰ ছেকেণ্ড চেনেল দেউত ধনশ্ৰীত আহিব এতিয়াৰ পৰা আকৌ এতিয়া কোনোবাই লিখিব পাৰে যে একদম এতিয়া এইবোৰেই দেখা দেখিব অমুক তমুক নহয় মেইন চেনেলটোত নৰ্মেলি যেনেকুৱা কণ্টেণ্ট যায় গৈ থাকিব ছেকেণ্ড চেনেলটোত বিয়াৰ ৰিলেটেড ইয়ে বহুত ভিডিঅ' আহিব কাৰণ জীৱনৰ বহুত বেছি স্পেচিয়েল ম'মেণ্টছবিলাক মই একদম কেপচাৰ কৰি ৰাখি মেমৰিজৰ কাৰণে প্ৰথম কথা ছেকেণ্ড কথা হ'ল কি যিহেতু মই কণ্টেণ্ট ক্ৰিয়েটাৰ হয় আৰু এটা কণ্টেণ্টত যিকোনো বস্তু অকল মানে কেটেগৰী থাকে ন আমাৰ লাইফ ষ্টাইল ব্লগিং হওক কিবা ট্ৰেভেল ব্লগিং হওক বা ইণ্টাৰভিউ ব্ৰডকাষ্ট চেনেল হওক বা ইনফৰ্মেটিভ ভিডিঅ' হওক চবৰে কেটেগৰী বেলেগ বেলেগ আৰু যিহেতু মোৰ ব্লগ চেনেলটোত নৰ্মেল ব্লগ যায় লাইফ ষ্টাইল ব্লগ তো কিয়নো মই আপোনালোকক মই নেদেখাম যে আপোনালোকেও যিসকলে বিয়া পাতিব বা যিসকলৰ ঘৰত বিয়া আছে বহুত হেল্পফুল হ'ব আজি আপোনালোকক বহুত ডাঙৰ ডাঙৰ খোলা আমাৰ কিছুমান কথা ইম'শ্যনেল ম'মেণ্ট হয় আৰু আৰু মানে মই কৈছোঁ নহয় এইটো টাইমৰ কাৰণে মই বহুত অপেক্ষা মানে বহুত দিনৰ পৰা মই ৱেইট কৰি আছোঁ স্পেচিয়েলি সেইবোৰ সকলো কম দেখা শেষ হ'লে বিয়াৰ নীতি নিয়মো দেখিব এইটো ভিডিঅ'তে কিবা কিবি

খুলি কিনে ইউজ কৰি উঠি আকৌ জপাই থ'ব পাৰি কাৰণ নহ'লে ধূলি বালি পৰি যাব যে ভিতৰত যেতিয়া মানে পানী ভৰাব লাগে ন পানী ভৰালে ইফাল সিফাল কৰিব কাৰণে এইটো হেণ্ডেল আছে ধৰিব পাৰো তাৰ কাৰণে হেণ্ডেল আছে এটা নট মানে এইটো এনেকে খুলিব পাৰি যেতিয়া বাকেটত পানী ভৰ্তি থাকিব ইউজ কৰা হৈ যাব তাৰপিছত এইপিনেদি আমি খুলি পানীটো উলাই দিব পাৰি এইপিনেদি ওলাই দিম আৰু এইটো প্লাগ ইন কৰাৰ বাবে আহিছে এইডাল যিডালেৰে কানেকচন কৰিব লাগিব ভিতৰত ছয়টা ৰোলাৰ আছে অট'মেটিকলি এইকেইটা ৰ'টেট কৰে আৰু এটা আছে পেডিকিঅৰ ষ্ট'ন যিয়ে কেলাছ ৰিমুভ কৰাত হেল্প কৰে আৰু এইটো অট'মেটিকলি ৰোটেট কৰে ৰ'লাৰ খিনি তিনটা মুডত ৰোটেট কৰে একবাৰ স্পীডত একবাৰ ৰখি ৰখি আৰু এবাৰ শ্ল' এইটো হৈছে ভৰি ৰখাৰ জেগা এইটো ইয়াত এটা এখন ভৰি ইয়াত এখন ভৰি ইয়াত আৰু এইয়া হৈছে বাবেল অহাৰ জেগা মানে যেতিয়া স্পুট স্পূ আৰম্ভ হব ন স্পাত যিটো বাবেল আহিব সেইটো বাবল ইয়াৰ পৰা আহিব আৰু এইটো হৈছে হিটিং ডিভাইচ এইটোৱে পানীটো গৰম কৰিব এক বছৰ ৱাৰেণ্টিৰ সৈতে আহিছে যেতিয়া বহুত ভাল কোৱালিটিৰ হ'ব যেনে লাগিছে এনেও আগাৰৰ বস্তুবিলাক ভাল হয় আৰু দোনত ইউজ উইডাউট ৱাটাৰ এতিয়া ভৰাই লৈছো আৰু ডাইৰেক্ট টেপৰ তলত এইটো নিদিব অলপমান বাল্টিত লৈ দি বাল্টিৰ পৰা ঢালিব লাগে মই এতিয়া প্লাগ ইনটো কৰিছোঁ কিন্তু ইয়াতে অফ আহি আছে কাৰণ ইয়াতে মই পাৱাৰ বাটনটো ক্লিক কৰা নাই পাৱাৰ বাটনটো ক্লিক কৰিব লাগিব আৰু তেতিয়া অন হৈ যাব এইয়া এইটো হৈছে টাইমাৰ বাটন মিনিমাম দহ মিনিট আৰু মেক্সিমাম ছিক্সটি মিনিট যিমান লাগে ল'ব পাৰে নিজৰ মতে এইয়া দেখিছেনে এইটো বাটন ক্লিক কৰি টেম্পেৰেচাৰ প্লাছ মাইনাছ কৰিব পাৰি মেক্সিমাম টেম্পেৰেচাৰ হৈছে ফ'ৰ্টি এইট ডিগ্ৰী চেলচিয়াছ আৰু মই অলপমান কমাই লওঁ ফৰ্টি ফাইভ ডিগ্ৰী চেলচিয়াছত ছেট কৰি দিছোঁ পানীটো গৰম হৈ আছে কাৰণে এইয়া হিট দেখাই আছে আৰু এতিয়া যদি মই স্পা বাটনটো অন কৰি দিওঁ ৰ'ব দেই এইয়া স্পা বাটনটো অন কৰি দিলোঁ লাইটটো জ্বলি গৈছিল আৰু এইয়া চাওক বাবলৈ আহি গ'ল মানে স্পা আৰম্ভ হ'ল আৰু মাছাজ অপশ্যনটো যদি ক্লিক কৰি দিওঁ এইয়া ৰোলাৰ অট'মেটিক ঘূৰা আৰম্ভ হৈ গ'ল এইটো ঘূৰি আছে অট'মেটিক অকণমান ইয়াত ক্লিনজাৰ পেলাই দিছোঁ আৰু এতিয়া মই স্পা আৰু মাছাজ দুইটা অন কৰিয়েই ৰিলেক্স হ'ম পাৰ্লাৰ টাইপৰ লাক্জাৰিয়াছ ফেচিলিটি একদম ঘৰতে আৰু ইমান ধুনীয়া লাগিছে ন মাছাজাৰটোও মানে বিৰাট ধুনীয়াকৈ মাছাজ কৰি আছে যেন মানুহে কৰি আছে এনেকুৱা লাগিছে বিৰাট বিৰাটেই ৰিলেক্স ফিল কৰিছোঁ আৰু আপোনালোকেও যদি ল'ব বিচাৰে মই ডেছক্ৰিপশ্যন বক্সত লিংক দিয়ে দিম তাত গৈ ডাইৰেক্ট লিংকত ক্লিক কৰি ল'ব পাৰে নহ'লে আমাজনতো পাই যায় আগাৰৰ হয় বিৰাট ধুনীয়া হয় আৰু এই আভৰি চাওক বা মজা লাগিছে দেই তো আকৌ মেইন কথাটোলৈ আহিছোঁ ত' আমাৰ ঘৰত মই আৰু দাদা আমি দুজনে আৰু মা দেউতা এটা হৈছে এক্সট্ৰা এক্সট্ৰবাৰ্ড আৰু এটা হৈছে ইণ্ট্ৰ'বাৰ্ড মানে বুজিছেই নহয় এজনে একদম ইণ্ট্ৰ'বাৰ্ড ভাবি চিন্তি জুখি মাখি ধুনীয়াকৈ কথা কোৱা আৰু এজন হৈছে একদম বিন্দাচ একদম উৎপাত উৎপাত উৎপতীয়া টকেটিভ কৰা কথা কৈ থকা মানে মই অপজিট অপজিট নেচাৰ হয় দুয়োটাৰে বাট আমাৰ যিটো বণ্ডিং হয় সেইটো বহুত ইউনিক বুলি মই ক'ম আমাৰ কি হয় দেখাত এনেকুৱা নালাগিব যে আমি বহুত একদম আউটিং একেলগে কৰোঁ বহুত ক'ৰবাত সেয়া কৰো এনেকুৱা কিন্তু আমাৰ বন্ডিংটো মানে বুজাব নোৱাৰি আমি এটাই আনটোক সৰুৰ পৰা এতিয়ালৈ মানে প্ৰতিটো কথাতে ছাপৰ্ট দিছোঁ হয় বেলেগকৈ কথা পাতোঁ আলোচনা কৰোঁ ডিচকাছ কৰোঁ চব কথা অকণমান বেলেগ ধৰণৰ ৰিলেশ্যন আৰু মানে কিবা যদি প্ৰব্লেম হৈছে ডাঙৰ প্ৰব্লেম মই ফেচ কৰিছোঁ গুৱাহাটীত আছোঁ সি পাঠশালাত আছে আৰু সিও বাহিৰত আছিলে আগতে দেলহিত আছিল বহুত বছৰ আৰু পাঞ্জাৱতো আছিল মই মই ইয়াত গুৱাহাটীত থকা বাট মানে বহুতকেইটা লাইফৰ ডাঙৰ ডাঙৰ ডিচিশ্যনত সি মোক বহুত বেছি হেল্প কৰিছে তো এতিয়া বিয়াৰ কথাটো আহিছোঁ যে মোৰ জীৱনত যেতিয়াই মোক কোনোবা বিয়া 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 বহু বছৰৰ পৰা আপোনালোকে বহুতে কমেণ্ট কৰি থাকে যেতিয়া লাভ ষ্টৰি ৰাউণ্ড লওঁ বা কিবা লওঁ ইণ্টাৰভিউত সবেই সুধি থাকে তো মোৰ বিয়াক লৈ মোৰ এটাই কথা আছিলে চবকে মা দেউতাই জানে ভালকৈ মোৰ একদম ক্ল'জখিনি জানে মেক্সিমামে নাজানে যে প্ৰথমটো মই নিজে নিজৰ ভৰিত থিয় হয় ইণ্ডিপেণ্ডেণ্ট হ'ব লাগিব ইনকাম কৰিব লাগিব যিটো অলৰেডি পাঁচ ছয় বছৰ আগৰ পৰা মই অলপ ভালকৈ নিজকে চাৰিওপিনে চাব পৰা অকণমান হ'লেও বেছি নহয় অলপ হ'লেও পৰা হৈ গৈছিলোঁ সেইটো ছাইড আৰু ছেকেণ্ড কথাটো আছিলে যে মোৰ দাদাৰ বিয়া হ'ব লাগিব আগত মোৰ দাদাৰ বিয়া সি ডাঙৰ হয় মোৰ মনত এনেকুৱা থিংকিং সি ডাঙৰ হয় সেইটো সি প্ৰথমে সি সেইটো তাৰ সেইটো ৰাইট হয় সি সি মানে পাব লাগিব সেইটো তাৰ বিয়াখন হ'ব লাগিব তাৰে পিছতহে মই ছেকেণ্ডত থিংকিংটো আৰু বহুত মিক্সড ফিলিংছ মিক্স থিংকিং কিবাকিবি আছিলে তাৰ লগত মই যেনেকুৱা যিগৰাকী বৌ আহিব অবভিয়াছলি তাইৰ লগতো মই তেনেকুৱা তাইকো মই তেনেকৈ ভাবিম তেনেকৈ মৰম কৰিম তেনেকৈয়ে চলিম সেই বণ্ডিংটো হ'ব লাগিব এইটো চা এইটো নাজানো বেলেগৰ দাদাকো হ'ব পাৰে তেনেকুৱা আজিলৈ সি মানে এনেকৈ কৈ নাপালে যে তই বিয়া আগতে হ তয়ে হ'ব লাগিব কিছুমানে এনেকুৱা ৰিলেটিভো থাকে যে এই ছোৱালী মানুহ আগত দিব লাগে বাট মই লাকি বুলি ক'ব লাগিব আমাৰ ঘৰত ল'ৰা ছোৱালী সেইটো নাই আৰু মা দেউতাই কেতিয়াও মানে মোক ফ'ৰ্চ কৰাটো নায়েই সি মোক এবাৰো কোৱা নাই এতিয়া কথাটো হ'ল ফাইনেলি তাৰ বিয়া ফাইনেলি এই এক্সাইটমেণ্ট লেভেলটো দেখি গম পাইছে গুৱাহাটীৰ পৰা পাঠশালাৰ ঘৰত গৈছোঁ অবভিয়াছলি সি চোৱা ছোৱালীজনী মই চাবই লাগিব তাৰ থিংকিঙো এনেকুৱা ধৰণৰ হয় ত' আমি প্ৰথম দিনা ছোৱালী চাব যোৱা মুহূৰ্ত অলপ কেপচাৰ কৰিছোঁ চাওকচোন এইয়া হৈছে মা আৰু মাক মই কৈ আছিলোঁ যে লৈ থওঁ অকণমান অকণমান যাতে যদি ছোৱালীজনী ঠিক হৈ যায় এইজনী তেতিয়াহ'লে মই দেখাব পাৰিম চবকে আৰু এই আমাৰ হাঁহি চাওক বাপৰে ভাব আৰু এইপিনে হৈছোঁ মই সেইজনী ৰেডি হৈ মানে একদম চাই আছিলোঁ নিজকে ভাল লাগিছেনে নাই মানে চেলোৱাৰ পিন্ধি আছোঁ ন বহুত ৰেয়াৰ পিন্ধোঁ যে চেলোৱাৰ এইপিনে দাদা আৰু তাৰ ফ্ৰেণ্ড ইহঁতো ৰেডি হৈ আছিলে আৰু মই কিবা কিবি জোকাইছিলোঁ এইখিনি সময়তে যাৰ কাৰণে মাজে মাজে হাঁহি দেখিছে আপোনালোকে ওলালোঁ আমি আজি একদম বতৰ বিয়া এইটো নহয় এইটো এনে সেই পিছত ভিডিঅ' দিম এনে উলিয়াম আহিলো গোটেই আছো ন মা ষ্টাই কিয় চল লৈ কিনে ভিডিঅটো উঠা ন তাৰ পিছত ষ্টাইল ষ্টাইলটো দেখাব লাগিল পুৰণা এনে চল লৈ আছে ঘৰৰ পুৰণা চল গাড়ী তাৰ জন্মত বৰষুণ দিছিল নেকি নাই দিয়া কইনা চাব গ'লে কিন্তু বহুত খানা দিয়ে দেই আৰু আমি কিবা কিবি তাক কৈ জোকাই আছিলোঁ মই ফালৰ পৰা আৰু এটাৰ পিছত এটা খানা আহি আছে তেওঁলোকৰ ঘৰৰ মানুহবোৰো আহি কথা পাতি আছে কিন্তু মই ইমান ভিডিঅ' নকৰোঁ কাৰণ এইখিনি আমাৰে মানুহ মানে আজি প্ৰথম দিনা ন ভাল নালাগে ন তেনেকৈ আৰু হয়নে নহয় এতিয়ালৈ ঠিক হোৱা নাই এইখিনি সময়লৈ গতিকে জাষ্ট খানা চানা অলপ উঠাই দেখাইছোঁ আৰু আপোনালোকক এইখন এৰেঞ্জ মেৰেজ আমাৰ গতিকে একদম নিয়ম নীতিখিনি সম্পূৰ্ণ হ'ব সম্পূৰ্ণ দেখিব মই ক'লোৱেই সেইদিনা চাই অহাৰ পিছত আমাৰ পচন্দ হ'ল তাৰমানেতো আপোনালোকে গম পালেই ঘৰবোৰ চাব আহিব আৰু মই মাজতে দুদিন মাত্ৰ এসপ্তাহ গুৱাহাটীত থাকি আকৌ ঘৰলৈ গ'লোঁ মানে আকৌ ঘৰলৈ গ'লোঁ আৰু ঘৰবোৰ চোৱাৰ পৰিৱেশ চাওক উহ মা ৰেডিয়ে একদম এৰাম আজি মায়ে মোৰ খবৰ ওলোৱা নাই মায়ে মোক চাহ সোধা নাই পানী সোধা নাই ৰাতিপুৱা আজি গোটেই চেঞ্জ পৃথিৱী উল্টি গৈছে আজি এনেকে কেনেকে হব মা মানে এতিয়া মন্দিৰত যাব লাইছ এটা কথা কিন্তু আমাৰ মাক ক'ব লাগিব মোক মানে সৰুৰ পৰা আজিলৈকে সঁচাকে কৰিব নিদিয়ে মায়ে চাহ কাপোৰ আনি দিয়ে মই ঘৰত আহিলে কিন্তু আৰু কিবা কিবা বিশেষ বিশেষ থাকিলে আৰু কোনোবাই নাম লৈছে গাইজ গমটো পাইছে কোনে নাম ল'ব পাৰে আজি আজি কইনাই নাম লৈছে যদি এনেকৈ ভাবি আছে ভাল কথা যদি বেলেগকে ভাবে বেয়া নাই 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 ভালে ভাবিব ভালে ভাবিব আৰু কি কৈ আছিলোঁ আমি অঁ আমাৰ আমাৰ মায়ে মাই মানে মোক দিয়ে বাৰু সেইখিনি স্পেচিয়েলিটি দিয়ে দেই বহুত বহুত

আৰু অলপ পিছতে আহি গ'ল কইনা ঘৰৰ মানুহ এইখিনি পিছে আমাৰ মানুহ দেই মানে আমাৰ ঘৰৰে পৰিয়ালৰে হয় খুড়া খুড়ীমা তাৰপিছত এগৰাকী আণ্টি আছে পেহা আহিছে আজি আমাৰ পিনৰো বহুত মানুহ আছে কি মানে বেছিভাগে কথা পাতি আছে কইনা ঘৰৰ মানুহৰ লগত আৰু এইয়া ফল মূলেৰে আৰম্ভণি হৈছে প্ৰথমে হেনো ফল মূল দিব লাগে লগতে ড্ৰাই ফ্ৰুটছ মগু তাৰপিছত জুচ এনেকৈ কিবা কিবি এটাৰ পিছত এটা লৈ গৈ আছে আৰু খুড়ীমাহঁতে আৰু এইগৰাকী হৈছোঁ মই মই যে হাঁহ আহি আছো কাৰণটো হ'ল কি মোক মানে মই মানে ঘৰত কাম নকৰে ইমান চবে তাকে জোকাই আছে আজি যে কামত ধৰিছোঁ মানে ঘৰুৱা কামত মই আগৰ পৰাই মোৰ এলাহ মানে আৰু মায়েও কৰিব নিদিয়ে গতিকে কৰিব লগা নহ'লে আৰু বাকীবিলাকেও ঘৰৰ মানে পৰিয়ালৰ খুড়ীমাহঁতেও কোনেও মোক মানে নাভাবে যে মই কৰিব পাৰিম সকলোৱে সৰু সৰু বুলিয়ে বিৰাট মৰম কৰে গতিকে মই যদি কিবা এটা হাতত লওঁ সকলোৱে হাঁহে মাইনাই কৰিব জানো ঘৰত যিহেতু মাইনা বুলি মাতে এই পাৰিব জানো এনেকুৱা হয় যিয়ে নহওক বাৰু এতিয়া আহিছো চাহৰ পৰ্বৰ পৰ্ব আৰম্ভ হৈছে বাৰু হাও এই কি নে নে হাও খাব পাতি নে ভালে হোৱা নাই হোৱা নাই আজি মানে প্ৰথমে কইনা ঘৰৰ মানুহকহে খোৱা বোৱা দিয়া আৰু মানে খুৱাই লোৱা কথা আৰু সেইকাৰণে আমি কোনোৱে খোৱা নাই তো এয়া চাহৰ কাৰণে ৰেডি হৈ গ'ল আৰু ফাইনেলি ময়ো এবাৰ দিবলৈ গ'লোঁ কিবাকৈ খুৰীমাৰ লগত আৰু তাৰপিছত এবাৰেই যে গ'লোঁ আৰু দেই দিবলৈ এনে বাৰু কথা পাতি আছোঁ মাজে মাজে গৈ আৰু এইয়া মানবাতি মানে আগৰ পৰাই আমাৰ মানবাটিবোৰ আছে যদি ন আজিকালি ইমান ব্যৱহাৰ নহয় ন কিন্তু দেউতাই আমাৰ এইটো ৰাখিছে যে মানবাটিত দিব লাগে কিবা বিশেষ থাকিলে আৰু আমিও ভাল পাওঁ সকলোৱে মানবাতিত দৈ চিৰা তাৰপিছত এইপিনে আকৌ লগতে পায়স আছে মিঠাই আছে এনেকৈ এইবাৰ সেইখিনি আগবঢ়ালে আৰু অৱশেষত ফাইনেলি আহি গ'ল দৰাৰ পাল মানে শেষত চব খাপ খোৱা বোৱা হোৱাৰ পিছত দৰাই মানে এনেকৈ পাণ তামোল লৈ আপোনালোকৰ পিনে বাৰু নিয়ম কেনেকুৱা জনাবচোন দেই কমেণ্টত আপোনালোকে ক'ৰ পৰা চাই আছে আৰু আপোনালোকৰ পিনে নিয়ম কেনেকুৱা আমাৰ মানে এনেকৈ দৰাই পাণ তামোল লৈ সকলোকে মাত এষাৰ লগাই আৰু তাৰ তাৰপিছত বহে বহি অকণমান কথা পাতে আৰু শেষত সেৱা লয় সেৱা জনাই তেনেকুৱা ধৰণৰ নিয়ম আৰু আৰু ঘৰবোৰ চাই যোৱা মানে যদি দুইটা পাৰ্টিৰে মানে দৰাঘৰ কইনা ঘৰ দুই পক্ষৰে পচন্দ হয় তেতিয়াহ'লে আমাৰ ঘৰবোৰ চোৱাও হৈ গ'ল আৰু এতিয়া মোৰ গুৱাহাটী পাঠশালা গুৱাহাটী পাঠশালা অহা যোৱা মানে যদি চাৰিদিন আছোঁ ইয়াতে আকৌ মই দুদিন গুচি যাব লগা হৈছে পাঠশালাৰ ঘৰ তো এনেকুৱা হৈয়ে থাকিব আৰু বিয়াখন অতি সোনকালে আমাৰ কম দিনৰ ভিতৰতে কাৰণ আমি প্ৰিপেয়াৰ্ড আছিলোঁ যে দাদা বিয়া সোনকালে মানে ছোৱালী আমাৰ পচন্দ হ'লে হৈ যাব আৰু তেনেকুৱা ধৰণৰ ত' সেইকাৰণে এতিয়া বিয়াৰ চব ভিডিঅ' নীতি নিয়ম সকলো নেক্সট ডে' উইথ ধানাশ্ৰী চেনেলটোতহে দেখিব সেইটো ছাবস্ক্ৰাইব কৰিব মই ডেছক্ৰিপশ্যনত লিংক দি দিম আৰু ফেচবুক পেজত দেৰি দেৰিকৈ ভিডিঅ' আহে গতিকে সেইটো ছাবস্ক্ৰাইব কৰি থ'ব ফেচবুক পেজতো দিওঁ বাৰু ভিডিঅ'টো এণ্ড এইটো ভিডিঅ' প্লিজ কেনেকুৱা পালে জনাব অলপমান দীঘল হয় বাট পাৰ্চনেল বহুত বেছি পাৰ্চনেল আৰু বহুত বেছি বেলেগ ধৰণৰ ভিডিঅ' মানে বহুত স্পেচিয়েল ভিডিঅ' হয় মানে এজ জানে দাদা মানে আৰু বহুত মানে বেলেগ ধৰণৰ ফিলিংছ থেংক ইউ চ' মাছ ভিডিঅ'টো চাই থকাৰ বাবে শেষলৈ আৰু শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব কেনেকুৱা পালে আৰু ক'ৰ পৰা চাই চাই জনাব দেই বাই বাই লাভ ইউল